দাদাই মোৰ ক্ষেত্ৰতহে এনেকুৱা বিলাক কবলৈ পায়। কিবা এটা নহয় কিবা এটা ডিঙিত মেৰিয়াই ধৰেই। হা মইনো কেনেকৈ জানিম বাৰু, কচোন। মোক যে বহুত কিবা কিবি খোৱালে, মই কি বনাব জানো, তাঁত বব জানোনে নাই সেইবোৰো সুধিলে। অ কিয়দা, মোৰো আচলতে সেই ছোৱালীজনীৰ কথাই। আপোনাৰ চিনাকি যদি ভালেই হ'ল, মোৰ কামটো কৰি দিয়ক না, মইতো আপোনাক গুৰু বুলি মানো ন। কি তোৰ আকৌ ছোৱালীজনীৰ লগত কি কাম? কেওদাই যদি নেদে আপোনালোকে দিব লাগিব। আপোনালোকে দিব লাগিব। এ হেৰি বহিম বাৰু, মই অকণমান বহিম বুলিয়ে আহিছোঁ। বৰাণীক মাছ এসাৰ দি থৈ যাওঁ, মাতকচোন। কাক মাতিব লাগে? বৰাণীক। কাম বন বাদ দি বিহু আৰম্ভ কৰিছা যে, তোমাৰ বিহুৱতী হবলৈ মন আছে নেকি? এ নহয় অ, সেইদিনাখন বুজিছে নাই, এই পাহাৰীয়ে ইমান ধুনীয়াকে আমাক বিহু এটা শিকাই দিলে, তাইও ধুনীয়া নাচে গম পাইনে। উহ, তাকে মনত পৰি গ'ল, অকমান নাচি দিলো। হেৰি, আমাৰ কেওঁতে বাৰু কামটো কিমান দূৰ আগবঢ়ালে এতিয়া? নাম মোৰ আগত নল'বা, সেইডালৰ কমপ্লেইন শুনি শুনি মোৰ মাথা খাৰাপ হৈ গৈছে। সেইদিনাখন ৰাস্তা দি গৈ আছো, লালন ঠাকুরে পাই কইছে, আব দেখে কাকতি জি, হাম কিতনা মেহনত করকে পয়সা কমাতে হ্যাঁ, হাম সাবি পয়সা লে গিয়া হ্যাঁ, আব হাম লোক গরিব আদমি হ্যাঁ, আব হামরিয়া কে পয়সা হামকো কাইসে মিলেগা। এ হব, লালন ঠাকুরতকে কেওত এতিয়া আমার কারণে বেশি আপুন, আর মাহেকর মুরত আপুনি এবার হে তার হাত চুলি কাটে। আরা লালন ঠাকুর অকল নহয়, সবেই কমপ্লেইন করিছে। আজি তো কলিতা পুলিশে কই গৈছে, যদি কেওতে কলিতা পুলিশের পয়সা ঘুরাই নিদিয়ে সেই পয়সা বলে আমি দিব লাগিব। কি কলে হি? কলিতা পুলিশের ইমান সাহস হ্যাঁ, আমার পৰা পয়সা ঘুরাই লব? আরা ঘুরাই বিচারিছে মানে, যদিহে কেওঁতৰ পৰা পয়সাটো আমি উলিয়াই দিব নোৱাৰো, মই কেওঁতৰ পৰা খুদে মূলে পয়সা আদায় কৰিম। কি মানুহে আপুনি, লৰাটোৰ হত্তু হব খুজিছে হ্যাঁ, আজিলৈকে তো একো এটা কৰি দিব নোৱাৰিলে, এতিয়া হব লগা বিয়াখন ভাঙিব খুজিছে। শুনক কলিতা, লালন ঠাকুর নে চালন ঠাকুর এইবোৰ বাদ দিয়ক, এইবোৰ আপোনাৰ একো নহয়। কেওঁত, কিন্তু কেওঁতৰ হাতখন মাফ, মুঠতে কেওঁতক আপুনি একো কৰিব নোৱাৰে। অ তার মানে মানুহে যেবিলাক কথা কৈ থাকিব আমি এবিলা শুনি থাকিব লাগিব। আপুনি উলটাই কথা শুনাই দিব, কাৰো পয়সা হাতত আপুনি ঘূৰাই দিম বুলি ঠিকা লৈ থোৱা নাই নহয়, আর হেবৰ বাদ দিয়ক। শুনক, কেওঁতলে ফোন এটা কৰক, কথাটো কিমান দূৰ আগবঢ়ালে সুধক। মই অৱশ্যে ককায়েক কাকাৰে ইংগিতে কথাটো জনাইছোৱেই, আৰু না না না, আপুনি ফোন কৰিব নালাগে, ফোনটো কৰি হেল্ল' বুলি যিটো মাত উলিয়াব নহয়, মই নিজে ফোন কৰিম, মই কেওঁতলে নিজেই ফোন কৰোঁ, তেতিয়াই ভাল হ'ব। এওঁ কেওঁতক বেছি বিশ্বাসত লোৱা নাইতো, পিছত একো বিপদ নহয়তো। হে ভগৱান, বা ও বা বা ও বা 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 ও দীপক, হে তেৰি, আও কাপোৰ যোৰ কেনেকুৱা পালা? ভাল ভাল, ইমান দুখ মনেৰে কলা যে, ভাল নালাগিল নেকি? আপুনি দিয়া বস্তু কেতিয়াবা বেয়া হ'ব পাৰে নেকি? খালি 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 কি? মোৰ বৰ দুখ বা, ওৱাই কি হৈছে তোমাৰ, কান্দিছা কিয়? চোৱা, হেৰি নহয়, ঘৰৰ পৰা কিবা বেয়া খবৰ পাইছা নেকি? নাই নাই পোৱা, ঘৰৰ কথা নহয়, মোৰ অন্তৰৰ ঘৰৰ কথা। অন্তৰৰ অন্তৰৰ আকৌ কি হ'ল? অ ৰবা দেই, অন্তৰৰ কথা যদি তুমি কিন্তু ৰৈ থাকিব নালাগে দেই, ইমিডিয়েট ডাক্তৰক দেখুৱাৰ ব্যৱস্থা কৰা। এই অন্তৰ নামৰ বস্তুটোৰ ভিতৰতে হাৰ্ট নামৰ বস্তু এটা সোমাই আছে, আৰু এই হাৰ্ট নামৰ বস্তুটোৰ কাৰণে বহুত মানুহৰ মৃত্যু ঘটে, বুজি পাইছানে? অকণমান বিষ হয়, লগালগ চাফা। অ' বা, বিষ হয় কিন্তু সেয়া বিষ নহয়, এটা ভাল লগা মৃদু বিষ, এই যে অকণমান খৰ হ'লে খজুৱায়, খজুৱালে যে বৰ কিবা এটা ভাল লাগে, এনেকুৱা। তোমাৰ খৰ হৈছে, তাকে কোৱা আকৌ। আমাৰ গাঁৱত মানে এখেতসকলৰ গাঁৱত মানে এখেতসকলৰ ঘৰৰ একেবাৰে ওচৰতে এজন মানুহ আছে, খুব ভাল খৰৰ দৰৱ দিয়ে বুজিছা, তিনি পালি দিয়ে, লগাবলৈ দিয়ে, একেবাৰে জইণ্ট মাৰি দিয়ে, মানে তোমাৰ দৰৱটো। অ' বা, খৰ নহয় অ', মানে ক'বলৈ লাজেই লাগিছে, মানে বা হেৰি মানে। কিনো হেৰি হেৰি কৰি আছা বাৰু, কোৱা আকৌ, বায়েকৰ আগত কোনোবাই কথা ক'বলৈ লাজ কৰে নেকি, কোৱা। অ' বা,
মই প্ৰেমত পৰিছো। ও দীপক, এই আজি অলপ দিনৰ আগতে সেই মতা কালোজনী প্ৰেমত পৰিছিলাহে, এতিয়া এইবাৰ আকৌ প্ৰেমত পৰিছো, খালি বেলেগ। মানে বা মোৰ হবি বুলি ক'লে এই প্ৰেমত পৰাটোৱে ধৰিব পাৰে। হয় নেকি? অ' দীপক, তোমাৰ খৰ হোৱা হ'লেই ভাল আছিলে অ'। এনেকৈ বাৰে বাৰে প্ৰেমত পৰি থকাটো ভাল কথা নহয়। তথাপিও উপায় নাই আৰু, পৰিলা যেতিয়া কিবা এটা কৰিব লাগিব। আচ্ছা কোৱাচোন, এতিয়া মই কি কৰিব লাগিব? বা আপুনি মোক ৰবা, মোৰ ফোন এটা কৰিবলগীয়া আছিলেহে। এই ফোনটো ক'ত থ'লো মই সেইটোৱে বিচাৰি পোৱা নাই। আচ্ছা চোৱা, মই তোমাৰ লগত আছো, ঠিক আছে? হা, আৰু প্ৰেমটোতো এনেকুৱা বস্তু নহয় যে এই মাত্ৰই নধৰিলে ক'ৰবালৈ পলাই গুচি যাব, হয় নহয়? এতিয়া মই আছো, মই দায়িত্ব লৈছো, মই যি কৰিব লাগে কৰিম, ঠিক আছে? অ', তোমাক কথা এটা ক'বলৈ পাহৰিছিলোৱে। আমাৰ মুনৰ বিয়াখন প্ৰায় ফাইনেল বুলিয়ে ধৰা, বহাগৰ শেষৰ ফালে পাতিয়ে পেলাওঁ নেকি, যদি ছোৱালীঘৰৰ মানুহে একো আপত্তি নকৰে। কি হয়? অ'বা চিন্তা নকৰিব, বজাৰ কৰাৰ সকলো দায়িত্ব মোকেই দিব। অঁ হ'ব হ'ব, মই তোমাৰ লগত কথা পাতিম, মই ফোনটো কৰি লওঁ, বুইছা? বৰ জৰুৰী ফোন অ', সেইটো কাৰণে। আৰু তুমি যাবা, আৰু তুমি চিন্তা একেবাৰে নকৰিবা, মই তোমাৰ লগত সদায় আছোঁ, দেই? তুমি যাবা তেনেহ'লে, মই ফোনটো কৰি লওঁগৈ, দেই। আপুনি কিন্তু আজি জপান খাই যাব লাগিব, দৈ অকণমান আছেগৈ। মই বহুত খালো নহয়, এটা টেকেলি দৈ মই অকলে খালো, তলিতে অকণমান আছেগে। মই বোলো সেইখিনি কাক দিম, আপুনি আহিলে ভালে কৰিলে। মোৰ ঘৰত বিহু ওলাইছি আৰু তই মোক পেলাই দিয়া দৈ খাবা কৈছা, তই এক টিকিলি দৈ খাইছা আৰু মোৰ ঘৰত মানুহৰ লাইন লাগিছে। অ' কি হ'লো? হবা কি বাকী আছে, কেওতে পইচা তুলিলা, হিচাপ দিলা, কিন্তু এটাও পইচা ঘূৰাই নিদিলা। এতিয়া সব মানুহমিখাই পইচা বিচাৰি মোৰ ঘৰ ওলাইছে। কি হয়, পইচাবোৰ ঘূৰাই দিলে হ'ল দেখোন। ঐ তই কি কথা কৈছা ঐ, মই ক'ৰ পৰা ঘূৰাই দিম? ছেক্ৰেটেৰী হলং বুলিয়ে মই পইচা ঘূৰাই দিম নেকি? তন্তেও ঘূৰাই দিব লাগিব। ৱা, মই কেলে ঘূৰাই দিম, মই কিবা ছেক্ৰেটেৰী নি? আই দেহি, বৰমণি আহিছে, বৰ ভাল লাগিল দে আপুনি অহাৰ কাৰণে। বেছিকে ভাল পাব নালাগে, বৰমণি আমাৰ পাখে বিহু পইচা ঘূৰাই নিবলৈ আহিছে। কিহৰ পইচা? কি কিহৰ পইচা? বিহু পাতংটো বৰানীও আছিল, বৰানীয়ে সভাপতি আছিল, পিছতহে ৰিজাইন দিছে। কেওতে মানুহৰ পেৰা তোলা পইচাখিনি তন্তে উঘূৰাই দিব লাগিব। এইটো কথা, হেৰি বৰমণি, কেওতক হেঁচা মাৰি ধৰিব লাগিব। হে, মই তাক একেলাই পাৰিম, সি মোক দেখা পালিয়ে পলাই। কিন্তু কেওতৰ পৰা পইচা উলিওৱা ইমান সহজ নহয়, পাৰিলে কাকতিয়েহে পাৰিলেহেঁতেন। কিন্তু কাকতি আৰু কেওত এতিয়া নলগালে লগা বন্ধু, ভাত পানী দৈ জলপান সব খাইছে। আগতে হোৱা হলে হেঁচা মাৰি ধৰিলেহেঁতেন, কিন্তু এতিয়া হাতখন মাফ। তেনেকে নহব নহয়। ৱ বমনি, আপুনি আমাক যে তেনেকে কৈছে, কাকতিয়েনিকো কওক আকৌ, অকল ময়ে নাছিলো নহয়, কাকতিয়েনিওটো আছিল। অ' তই ঠিকে কৈছা, মই কাকতিয়েনিকো ধৰংগৈ, ব্ৰহ্মই মোক বহুত গালি দিছি নহয়। হে কেওতে তোলা ৰিক্সালা ঠেলালা গোটাই খোপা মানুহ মোৰ ঘৰৰ দৰজাত খুন্দা মাৰিছি নহয়, হে মোৰ নামটো ৰুচিত বহীত আছিল যি। এৰাটো, এতিয়া যাওক কাকতিক ধৰকগৈ, কেওতৰ পৰা পইচা উলিয়াই দিয়ক, এতিয়া মিটিৰ হৈ থাকিলে নহব নহয়। অ' তই ঠিকে কৈছা দে, মই যাম। ঐ বিহুত নহয়, মই একেবাৰে ব্ৰহ্মৰ গালি খাং টেকছি। ঐ ঐ মই যাং দে এতিয়া। আমি পইচা দিব লাগে, মই সভাপতি হৈ থকা হলেও কথাটো বেলেগ আছিল, হয় নহয়? কওকচোন। বিহু প্ৰতিযোগিতাত, গানৰ প্ৰতিযোগিতাত যদি এই ধৰণে জাজ মেনেজ হৈ যায়, তেনেহ'লে APSC CPSC এইবিলাকক দুখ দি কি লাভ আছে? হা, জেলত আৰামেৰে জীৱন কটোৱা বেচেৰা পাল চাহাবক দুখ দি কি লাভ আছে? হেৰি কাকতি, কিবা এটা কৰক, নহলে আমাৰ মৰমৰ পত্নীবোৰ জেললৈ যাবলগীয়া হলে বৰ ডাঙৰ কথা হ'ব। কিয় লাভ নাই, কেওতক আমি ধৰিব লাগিব। মই ধৰিব নোৱাৰো, আপুনি ধৰক, আৰু আমাৰ এখেতেতো মুঠেও দায়িত্ব নলয়, বুজি পাইছে নহয়? ভাৰাঘৰ আগবঢ়াইছে সুপাৰবেচমল 33 কেশ কালা, ইহি হে সহি, নিহাৰ নেচাৰেলছ, যি দিয়ে ঘন ধুনীয়া চুলি, এয়াৰটেল, ইণ্ডিয়াৰ ফাষ্টেষ্ট নেটৱৰ্ক, গৰ্মী কুকাৰ চিম্ফনী, লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে, বেচমল, হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল, ভি ৱাশ, কেণ্ডি ডাষ্টিং পাউডাৰ, ইনো গুড নাইট এডভান্স এক্টিভ প্লাছ, চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে, আনৱান্টেড 21 ডেইজ গৰ্ভ নিৰোধক গলি, অন্নপূৰ্ণা, ঘি ইজ গুড, জুনিয়ৰ হৰলিক্স, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, প্ৰেগা কেম, প্ৰেগনেন্সি ডিটেকশ্যন কিট, আব খুশ খবৰী ঘৰ বেঠে, আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ।
আরা তুমি ইমান ভাড়াতীয়া রুমলে অহা যোৱা কিয় কৰি থাকা হা পিছত আমাৰ বদনাম হৈ যাব সকলোৱে কব মালিকনীয়ে গৈ অন্য বৰত কামুৰি থাকে হেৰি কিনো কথাবোৰ কয় বাৰু কওকচোন এই কমলা হৌকা ধৰা কাকতিটো লগাম এই কমলা কাকতি হৌকা ধৰা ভাড়াতীয়াৰ ৰুমলে যোৱাৰ নজিৰ বহুত কম তেনেহলে এতিয়া কৰ পৰা আহিলা পাহাৰী ওচৰলৈ গৈছিলো বুজিছে তাইনো আৰু কিহৰ লোকৰ কিহৰ ভাড়াতীয়া তাইটো দুদিনমানৰ পিছত এইখন ভাড়া ঘৰৰ মালিকনীয়ে হ'ব দিয়কচোন আৰা তোমাৰ কথা খাৰ হাই থিংকিং পুৰ লিভিঙৰ নিচিনা হৈছে অলপ কথা খাৰ আগবাঢ়িবলৈ দিয়া হ'ব বুজিছে নাই তাকে মাটি দাইলৰ খাৰ অকণ বনাইছিলো তাইক অকণমান তাৰে দি থৈ আহিছো তাই বোলে খাই বৰ ভাল পায় বুজিছে শুনকচোন আপোনাৰ বাৰু বিহুৰ জাজ কোনোবা চিনাকি আছে নেকি এই দিলীপ জাজ নেকি মানে কিয় নহয় মানে বৰ ভাল নাচিছে বোলে বুজিছে আচ্ছা কোনে এই মানুহটো যে কেনে জানিও নজনা ভাও ধৰে বাৰু এই পাহাৰী কথা কৈছো তাই বোলে বৰ ভাল নাচিছে বুজিছে নাই মানে ৰিজাল্ট দিয়া নাই ৰাতিলে হেনো দিব তাৰ আগতে জাজৰ লগত অকণমান কথা পাতিব পৰা হলে ভাল আছিল দিয়কচোন জাজৰ লগত কথা পাতিব তেৰিকা ৰিজাল্ট দেখোন ৰাতি দিবই গম পাবাই নহয় অ কথাবোৰ নুবুজে কেলে অকণমান চাই মেলি দিবলৈ কোৱা হলে ভাল আছিল আৰু দৰকাৰ পৰিলে আমি কিবা দিম এইষাৰ কথা সিহঁতে তোমাক নিজে কৈছে নে নহয় অ ককায়েকটোৱে ভনীয়েকজনীয়ে বিৰাট ভাল নাচিছে বুলি কপতে গংগাটুপটো হৈ বহি আছে মইহে কৈছো মানে মানে মই কৈছো মানে অন্য কোনোবাই মেনেজ কৰি থব পাৰেতো ঠিক নাই নহয় আজিকালি বহুত বিহুতলি তেনেকুৱা হৈ থাকে বোলে জাজে বোলে পাৰ্চেণ্টেজ লয় বাস হৈ গ'ল আৰু আৰা বিহু প্ৰতিযোগিতাত গানৰ প্ৰতিযোগিতাত যদি এই ধৰণে জাজ মেনেজ হৈ যায় তেনেহলে এপিএছচি চিপিএছচি এইবিলাকক দুখ দি কি লাভ আছে হা জেলত আৰামেৰে জীৱন কটোৱা বেচেৰা পাল চাহাবক দুখ দি কি লাভ আছে এই ধৰণৰ মানসিকতাৰে চাকৰি লোৱা মানুহ আছে যেতিয়া বেচেৰা মৰম লগা পালহঁতক দুখ দি কি লাভ আছে ৰাম মই কথাটো কবলৈহে পালো তেখেতে একেবাৰে ভাষণ আৰম্ভ কৰি দিলে পাল পালেগে একেবাৰে কৈছো নহয় হেৰি শুনক আপুনি যদি নাজানে আপুনি যদি চিনি নাপায় তেনেহলে মনে মনে থাকক মই চিনি পাওঁ নহয় মই মেনেজ কৰিব পাৰোতো মই উলিয়াই ল'ম আপোনাৰ একো নহব পাৰে মোৰ হবলগীয়া বোৱাৰী তাই কি কৈ থৈ গ'ল যেতিয়া সকলোৰে জোৰ পুৰি হাত পাবহি তেতিয়া সকলোৰে ধৰধৰমাৰ মাৰ লাগিব কেওঁটো খাই যাব বোলে বিহু কোনে পাতিছিল বৰাণী বৰ্মণী কাকতীয়নীয়ে নে বাপেকে গোটেই খোপাকে থানালৈ তেতিয়া কিহে বৰাদেউ ভোৰ ভৰাই ভোৰ ভৰাই কলৈ যায় দেখিছানে বাৰু মনেহে কৰা নাই মই আপোনালৈকে আহি আছো মোৰ তালৈ হেৰি কাকতি মই আপোনাৰ তালৈ অহা কথাটো সুধিলে যে কথাটো কি তেওঁ দেখোন দিনটো চাৰি পাঁচবাৰ অহা যোৱা কৰিয়েই থাকে অ মুখৰ দৈকণ বোলে তেওঁহে পায় ভাতো খায় কথাটো কি অহৰি বৰাদেউ এই কেওঁটৰ লগত জেদ নধৰিব বুজিছেন নাই কিবা বিশেষ কথা এটাৰ কাৰণে কেওঁটক অকণমান গুৰুত্ব দিব লগা হৈছে সময়ত চব গম পাব সময়ত গম পোৱাটো বাদ দিয়ক শুনিছো আমাৰ ইয়াৰে চেম্বাৰ চব কমাৰ্চে কেছ দিবলৈ লৈছে কিহৰ কেছ কিহৰ কেছ মানে প্ৰবঞ্চনাৰ গোচৰ ৰাইজৰ পইচা তুলি বিহু নপতাৰ বাবে কিন্তু পইচাটোতো ঘূৰাই দিয়া হৈছে কিন্তু কেওঁটৰখিনি সকলো হজম কৰিলে হিচাপহে দিছে হেৰি কাকতি কিবা এটা কৰক নহ'লে আমাৰ মৰমৰ পত্নীবোৰ জেললৈ যাবলগীয়া হ'লে বৰ ডাঙৰ কথা হ'ব এৰা তেনেকুৱা কিবা এটা হ'লে মই কিবা এটা কৰিব লাগিব নহ'লে বৰ ডাঙৰ কথা হ'ব কিন্তু কেওঁটোকতো একো কৰিবও নোৱাৰো কিন্তু কথা গৈ থানা পালেগৈ পিছত চম্ভালিবলৈ দিগদাৰী হ'ব হ'ব লওকচোন সেইখিনি পৰা আহোঁ আহক কিবা এটা কৰিব লাগিব বুজিছেনে নাই কাৰণ আমাৰ পৰিবাৰকতো আৰু জেললৈ পঠিয়াব নোৱাৰি সিহঁতে ঘৰতে একো নকৰে জেলত কি কৰিব ৰাস্তাত দিয়া হোটেলালা চবৰে পইচা লৈছে এতিয়া গোটাই মিঠাই পইচা বিচাৰি মোৰ ঘৰ ওলাইছে মানুহবিলাকে ভাবি ললে হল যে বিহু পাতিলো বুলি কে ধৰিব বিহু নোহোৱাকে কেনেকে ধৰিব কেওঁটক আমি এতিয়া চবে ধৰিব লাগিব ধৰি বান্ধি তাৰ পৰা পইচা ওলাব লাগিব খৰচ হল বুলি কৈ দিলে নহব নহয় হিচাপটোতো দিছে বহুতেতো হিচাপ চিচাপ একো নিদিয়ে চাওক ব্ৰহ্মণী এইবিলাক কথা মোক কৈ একো লাভ নাই কিয় লাভ নাই কেওঁটক আমি ধৰিব লাগিব মই ধৰিব নোৱাৰো আপুনি ধৰক আৰু আমাৰ এখেতেতো মুঠেও দায়িত্ব নলয়
বুঝি পাইছে নহয়। আৰু চাওক, এইকেইটা দিনত মই কেওঁতক একো ক'ব নোৱাৰো। এইকেইটা দিনত কেওঁত মোৰ বাবে অতি প্ৰয়োজনীয় মানুহ। আপুনি বেয়া নাপাব ব্ৰহ্মণী। কি তন্তে একো দায়িত্ব নলোৱা? মই একেলাই ল'ব লাগিব। চাওক, আপুনি যি কৰে কৰক, মই একো কৰিব নোৱাৰো। অঁ অৱশ্যে অগত্যাই যদি ঘূৰাই দিব লাগে তেনেহ'লে 2-3 হাজাৰ টকা কিবা এটা মই দিম আৰু। আপুনি বৰাণীক কওক, বৰাণীয়েও দিয়ক, আপুনিও কিবা অলপ দিয়ক, সকলোৱে মিলাই মিলি ঘূৰাই দিম আৰু। তথাপিও কেওঁতক একো নকৰা। মই কেওঁতক একো নকৰিব, বুজিছে নাই? মানে বহুত কথা আছে, মানে মোৰ কথা আছে। তোৰহে কথা আছে, মোৰতো কথা নাই। মই কেওঁতক কি কৰোঁ তই চাই থাক। তাক মই 12 মচৰা দি মুচৰি পেলাম। কেওঁত তোক মই কি কৰিব পাৰোঁ চাই থাক। অ ব্ৰহ্মণী, এই কেওঁতক একো অপকাৰ নকৰিব দেই। মই কিন্তু কেওঁতৰ ফালেহে থিয় দিম। দৰকাৰ হ'লে তৃতীয় বিশ্বযুদ্ধ হৈ যাওক। তোমাৰ বিয়াৰ কথা আছে, তেওঁ ক'লে নহ'ব নহয়। এইবোৰ কি? নাই নাই, মই কিবা ভুল দেখিছোঁ নেকি বাৰু? ধেত তেৰিকা, মই ভুল বুজিবও পাৰোঁ। কৰকট, তই কি এনেকৈ জুমি জুমি চাই আছা? বেলেগৰ ৰুমত যে এনেকৈ জুমি জুমি চোৱাটো কিমান ডাঙৰ অপৰাধ তই এইটো জানা না? IPC 700-800 ধৰা তই পৰি যাব পাৰা। ডু আণ্ডাৰষ্টেণ্ড? ভেন্দি পিছলা ভাঙা তাই। ৱেল জিদা, মই কনফিউজ হৈ গৈছোঁ। অ কনফিউজ মাষ্টাৰ, তোক এই লাঠিৰ কুবুত মই চব ফিউজ কেদে দিম। ভাড়াঘৰৰ মালিকে ইমান দিনে তোক কিয় খেদা নাই ভগৱানে জানে। মা কচব আমাক হলে কোনোবা দিনে খেদি দিলা হৈ। কাৰণ দীপক সদায় ৰাইট পেট চলে, মানে যিফালে যাব লাগে। আপুনি গম নাপাব, মধ্য গৰু মাহত জন্ম হব লাগিছিল, তেতিয়া গম পালেহেঁতেন। কথা শুন, সি বেলেগৰ ৰুমত জুমি জুমি চাই কি আৰু কৈছি ৰাইটতে থি যায়। মই যি দেখছো তই মধ্য গৰু মাৰাৰ কলংকো নেকি? ৱেল জিদা, এনেকে নকব দেই। যোৰহাট মধ্য গৰু মৰাত মোৰ এটা নাম আছে, লাগিলে আপুনি ফোন কৰি সুধি লওক। আদৰ্শ যুৱক বুলি ক'লে নগা নব আৰু এই দীপকৰ নামেই ল'ব, সুধি লওক। ঠিক আছে, হ'ব, এইবাৰ কাৰণ তোক মই ক্ষমা কৰি দিলোঁ। কিন্তু এনকি আপিল থকা ঘৰত জুমি জুমি চাবা নাপুই। মই আহোঁ, ভৱিষ্যতে যদি এনাই জুমুৱা জুমি কৰা দেখা পাওঁ নহয়, কুবে পেলাই পিচি ফালি পেলাম বুলি কৈ দিছোঁ। নাই, মোৰ ভুল কেতিয়াও হ'ব নোৱাৰে। মই এনেই দেখা নাই, ক'ৰবাত যে কিবা এটা খেলি মেলি আছে সেইটো চিয়'ৰ। আচ্ছা, মালিক খুৰাৰ লগত কথাটো আলোচনা কৰিলে ভাল হ'ব নেকি? ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে সুপার বেসমল 33 কেশ কালা, ইহি হে সহি। নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি। এয়ারটেল, ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক। গার্মি কোকারো সিম্ফনি লিভার্ক, আপনার লিভারক সদায় দেখা করে রাখে। বেসমল, হিমালয়া স্পার্কলিং হোয়াইট ফ্রেস জেল, ভি ওয়াশ, ক্যান্ডি ডাস্টিং পাউডার, ইনো গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে, আনওয়ান্টেড 21 ডেজ গর্ভনিরোধক গলি, অন্নপূর্ণা, ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, প্রেগা ক্যাম্প, প্রেগনেন্সি ডিটেকশন কিট, আব খুশখবরি ঘর বেঠে, আর ইন্ডিকা ইজি হেয়ার কালার।